আজি পিকনিক খাইছো আমি 1 তারিখ। এইয়া মই বনাইছো দেই, সব সব মই বনাইছো, এইবিলাক গোটেই লাগি আছে সব। এই যদি বিহু নাছে ঘৰত, অকল ঘৰৰ পিকনিক, অকল ঘৰৰ পিকনিক, ঘৰত ঘৰত সবেই ঘৰৰ মানুহখিনিয়ে খাইছো, বেলেগ কোনো মানুহ নাই ইয়াত। হাত বহাবলৈ ইয়াত থৈ দিছো, আৰু ইয়াত মানে হাঁহৰ মাংস বনি আছে, ইয়াত হাঁহৰ মাংস, আৰু ইয়াত ভাত বহাম মানে, আৰু আচলবিলাকে হাঁহ নাখায় সেইকাৰণে ইয়াত ব্ৰইলাৰ বনাই থৈছোঁ। তাৰপিছত ইয়াত মানে দাইল আছে, অলপ দাইল বনাইছোঁ, আৰু ইয়াত অলপ মিক্স চব্জি আছে, এইখিনি মিক্স চব্জি হৈ গ'ল, বনি আছে চালাড আইটেম, ইমানেই আৰু।